এই অনুষ্ঠানটো পাই পেলাই মই সঁচাকৈ বহুত সুখী হৈছোঁ আৰু মই মানে বিচাৰোঁ যে এনেকুৱা এটা অনুষ্ঠান এটা হোৱা। আচলতে মানে কি আমি যেতিয়া কলেজলৈ পঢ়িবলৈ আহোঁ আমি মানে সেই কিতাপখিনি বা মামা শ্ৰেণীৰ যিখিনি আমাৰ কিতাপ বা পাঠ্যপুথি আমি সেইখিনিতে আবদ্ধ হৈ থাকোঁ। গতিকে আমাৰ এনেকুৱা ধৰণৰ আমি সদায় তেতিয়াহে ভাবোঁ যে যেতিয়া আমাৰ পঢ়ি হৈ যায় তেতিয়া মানে যেতিয়া আমাৰ ওচৰত একো তেনেকুৱা বিশেষ কাৰণ নাথাকে যে আমি কি ভাবোঁ কি নাভাবোঁ। গতিকে এনেকুৱা এটা অনুষ্ঠান হ'লে সেই শিক্ষানুষ্ঠানটো সেই ছাত্ৰ ছাত্ৰীসকলে এটা মানে ৰাস্তা পায় যে জীৱনত আমি কেনেকুৱা ধৰণৰ কাম কৰিব লাগে। আৰু আজিৰ অনুষ্ঠানটো পতাৰ বাবে সকলোৰে মানে সুবিধাজনক হৈছে, সকলো জীৱনত আগবাঢ়ি যাব বুলি মই আশাও কৰিছোঁ। আৰু ছাৰকে মই ধন্যবাদ জনাইছোঁ যে আপোনালোকে এনেকুৱা এটা অনুষ্ঠান কৰি পেলাই আমাৰ দৰে যে ছাত্ৰ ছাত্ৰীসকলে আগবঢ়াই নিব আপোনালোকে এইটো এটা পদক্ষেপ লৈছে আৰু যিটো কাৰণে যে আপোনালোকক মানে সুদীৰ্ঘ মই কামনা কৰিছোঁ। আৰু লগতে মই ছাত্ৰ ছাত্ৰীসকলক এটা কথাই মানে মানে মই তোমালোকক শুভেচ্ছা জনাইছোঁ যে আজি অনুষ্ঠানটো পৰা তোমালোকে নিজে গম পাইছা যে আমি জীৱনত কিমানখিনি আমাক কিছুমান প্ৰব্লেম আহে, কাৰণ আমি পঢ়ি থাকোঁতে বা পঢ়ি শুনি হৈ গ'ল এতিয়া আমি কি কৰিম, যে ফেমিলিৰ লগত থাকিমনে নে আমি কিবা এটা জব কৰিমনে নে আমি সমাজৰ কাৰণে কৰিমনে, ধেৰ সপোন থাকে। আমি সৰুৰ পৰা আমি যিখন সমাজত আমি ডাঙৰ হৈছোঁ সেই সমাজৰ কাৰণে আমি বহুতখিনি কাম থাকে কৰিবলৈ, গতিকে আমি ৰাস্তা নাপাওঁ বিচাৰি। গতিকে সেই ৰাস্তা দেখাই দিয়া এনেকুৱা এটা অনুষ্ঠানক আমি সকলো আমি কৃতজ্ঞ। আৰু গতিকে এই অনুষ্ঠানটোৰ দ্বাৰা যে তোমালোকৰ যিখিনি ভাৱ ধাৰণা আৰু ভালো লাগিলে যে সকলোৱে জানিবলৈ ইচ্ছা কৰিছে, সকলো এটা এটা নিজৰ জীৱনৰ লক্ষ্য আছে, সেইখিনিও ভাল লাগিলে। আৰু মোৰ যিখিনি জানিবলগীয়া আছিলে সেইখিনি মই বহুত শিকিলোঁ। আৰু গতিকে মই ছাৰহঁতক ধন্যবাদ জনাইছোঁ যে মই নিজৰ গাঁওখনৰ কাৰণে যিখিনি কাম কৰিম বুলি ভাবিছোঁ তেওঁলোকে যিটো মোক আদৰ্শ দিলে সেই আদৰ্শ অনুসৰি মই কৰি যাবলৈ মই বিচাৰোঁ আৰু মোৰ এইটো বিশ্বাস আছে যে মই পাৰিম কৰিব। আৰু গতিকে তোমালোককো মই সেইখিনি আগ্ৰহ দেখি পেলাই মোৰ ভাল লাগিছে আৰু বিশেষকৈ একো নকওঁ, এই অনুষ্ঠানৰ পৰাই মই বহুত সুখী আছোঁ। ধন্যবাদ।